হল নতুন এটা ৰেচিপি হৈতে মোৰ চেনেলত আপোনালোকক আকৰবাৰ স্বাগতম জনালো। আজি এটা মই কেটলি মুখত দিয়া পিঠা ৰেচিপি লৈ আহিছো। আশা কৰো ভিডিওটো আপোনালোকে শেষলৈকে চাব। আৰু কেটলি মুখত দিয়া পিঠা বনাবৰ কাৰণে আমাক লাগিব আৰু তাৰ কাৰণে লৈছো আমি ইয়া পিঠাগুড়ি লৈছো, নাৰিকল লৈছো এফাল, আৰু লৈছো নিমখ। আৰু এইখিনি আমি ভালকৈ মঠি লওঁ বলক। আৰু এইখিনি আমি এটা ডাঙৰ বাচনত উলিয়াই লৈছো আধা পিঠাগুড়ি। আৰু এইখিনি পিঠাগুড়ি 1 কেজি চাউলৰ পিঠাগুড়ি আছে ইয়াতে। ইয়াতে লৈছোঁ অকণমান নিমখ আৰু অকণমান পানী ছটিয়াই এইখিনি ভালকৈ মঠি ল'ম। আৰু পিঠাগুড়ি মিঠিত কেনেকৈ খুন্দে মই এই ৰেচিপিটো মোৰ দিয়া হৈ আছে, আপোনালোকে চাই ল'ব পাৰিব মোৰ চেনেলত। আৰু ইয়াতে অলপ পানী ছটিয়াই ছটিয়াই ভালকৈ পিঠাগুড়িখিনি মঠি ল'ম। আৰু ভাপত দিয়া পিঠা বনাবলৈ হ'লে পিঠাগুড়িটোত বেছি পানী দিব নালাগে, অলপ মঠি ল'লে হৈ যাব। আৰু যিহেতুকে আমি এইখিনি চালিব লাগিব, আৰু এইখিনি এনেকুৱা মঠি হওঁতে তাতে দি দিম অকণমান নাৰিকলৰ গুড়া আৰু অকণমান দিম চেনি, আৰু এইখিনি আমি ভালকৈ মঠি ল'ম। আৰু এইখিনি মঠা হৈ গ'ল। আৰু এনেকুৱা এখন চাউল চলা চালনী লৈ তাতে আমি যিখিনি পিঠাগুড়ি মঠিছিলোঁ সেইখিনি আমি এনেকৈ চালি ল'ম। আৰু দেখিছেনে ইমান ধুনীয়াকৈ চালা গৈছে। আৰু এনেকৈ গোটেইখিনি পিঠাগুড়ি চালি ল'লে পিঠাটো খাবলৈ বহুতেই টেষ্টি হয়। আৰু একেধৰণে মই গোটেইখিনি পিঠাগুড়ি খুন্দি চালি ল'লোঁ। আৰু কেটলি মুখনিখনত মই এখন কাপোৰ ৰাখি দিলোঁ আৰু কাপোৰখনৰ ওপৰতে মই দিছোঁ পিঠাগুড়িখিনি। আৰু এটা কথা মন ৰাখিব, আপোনালোকে কাপোৰখন অকণ ভিজাই ল'ব, ভিজাই লৈ ভালকৈ চেপি ল'ব, তেতিয়া আপোনালোকে পিঠাটো খুব সহজভাৱে এৰাব পাৰিব। নহ'লে আপোনালোকে যদি শুকানে কাপোৰখনত পিঠাগুড়ি দিয়ে তেনেহ'লে আঠা খাই লাগি ধৰিব আৰু পিঠাটো ভগা চান্স থাকে। সেইকাৰণে আপোনালোকে কাপোৰখন অলপ ভিজাই ল'ব। আৰু মই যেনেকৈ পিঠাগুড়িখিনি দিছোঁ তেনেকৈ আপোনালোকে দি অলপ হেঁচি হেঁচি দিব। আৰু যোনটো ছাইডে কাপোৰখন বাঢ়ি আছিলে সেইটো ছাইডে পিঠাগুড়িখিনি ঢাকি ভালকৈ পকিয়াই দিব যাতে ঢিলা হৈ নাথাকে। আৰু ঢিলা হৈ থাকিলে পিঠাটো ভালকৈ নিসিজিব আৰু আপোনাৰ পিঠাটো আঠা সিজা হ'ব। সেইকাৰণে ভালকৈ পকিয়াই ৰাখি দিব। আৰু এইটো কেটলিত মোৰ পানী আধা কেটলি পানী উতলি আছিলে আৰু উতলা পানীত দিব লাগিব, তেতিয়া ভাপটো লাগিলে পিঠাটো বেছি সময় নালাগে, পুতুককৈ হৈ যায়। আৰু যোনটো ছাইডে কেটলি মুখনিখন আছিলে সেইটো ছাইডে মই এখন কাপোৰ গেটা দি ৰাখিছোঁ যাতে গৰম ভাপটো ওলাই নাযায়। আৰু এইটো মোৰ 3-5 মিনিটৰ পিছত পিঠাটো ৰেডি হৈ গ'ল আৰু খুব সহজভাৱে পিঠাটো হৈ যায়। আৰু এয়া মোৰ 4 নম্বৰ পিঠাটোহে আপোনালোকক দেখাব পাৰিলোঁ। মই বাকীখিনি এনেকৈয়ে বনাই ল'লোঁ আৰু পিঠাটো খুব সহজভাৱে এৰি গ'ল, দেখিছেনে আপোনালোকে। আৰু একেধৰণে মই গোটেইখিনি পিঠা এনেকৈ বনাই ল'লোঁ। আৰু সিফালে কুকাৰত মই গৰম পানী ৰাখি উতলাই ৰাখিছোঁ আৰু সেয়াত মই মুঠিয়া পিঠা বনাম। আৰু যিখিনি পিঠাগুড়ি মই ৰাখি দিছিলোঁ সেইখিনি মই মুঠিয়া পিঠাখিনি বনাই লওঁ বলোঁ। আৰু মুঠিয়া পিঠাখিনি বনাবৰ কাৰণে মই তাৰ ভিতৰত দিছোঁ নাৰিকল সুমুৱাই, আৰু নাৰিকল অলপ ৰাখিছিলোঁ। সেইখিনি মই পিঠাগুড়িখিনি নাৰিকল সুমুৱাই বনালোঁ আৰু উতলা পানীখিনিত মই পিঠাকেইটা দি দিছোঁ। এই পিঠা ৰেচিপিটো মোৰ চেনেলত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু এইখিনি ভাল উতলা পানীতহে দিব লাগিব পিঠাটো। আৰু এইখিনি মই 10-15 মিনিটৰ কাৰণে উতলাই ৰাখিলোঁ। আৰু যিটো পিঠা আমি বহাই ৰাখিছিলোঁ সেইটো পিঠাও হৈ গ'ল আৰু এইটো মই নমাই লওঁ এনেকৈ। আৰু পিঠাটো খুব সহজভাৱে এৰি যায়, দেখিছেনে। আৰু খুব সাৱধানকৈ এৰিব, বহুত গৰম ভাপ হৈ থাকে, নহ'লে হাতখন আপোনাৰ পুৰিব পাৰে। খুব সহজভাৱে এৰাই যায় আৰু কাপোৰখন ভিজাই ল'লেই হৈ গ'ল। আৰু এইকেইটা পিঠা বহুত ডাঙৰ ডাঙৰ হোৱাৰ কাৰণে মই সৰু এটা কেটলি আছিলে, সৰু কেটলিটোত বনাই চালোঁ। সেই কেটলিটো পিঠাটো আৰু ধুনীয়া হৈছিলে, সৰু সৰু হৈছিলে। আৰু ইয়াতে মই 2টা লেয়াৰ দিছোঁ, এটা দিছোঁ নাৰিকলৰ আৰু এটা ওপৰ দিছোঁ পিঠাগুড়ি। আৰু এই পিঠাটো খুব ধুনীয়া হৈছিলে দেখিবলৈও, আৰু দেখিবলৈ ধুনীয়া হৈছিলে আৰু একদম পূৰা ইডলি টাইপৰ হৈছিলে। আৰু একেধৰণে মই এই কেটলিটোতো এনেকৈয়ে পিঠাকেইটা বনাই ল'ম। আৰু এই পিঠাটো বহুত সোনকালে হৈ গৈছিলে, খুব কমকৈ পিঠাগুড়ি লাগিছিলে আৰু খুব কমকৈ হৈছিলে, পিঠাৰ সময়টো কম লৈছিলে, 2-3 মিনিট সময় লৈছিলে পিঠাটো হওঁতে। আৰু দেখিছেনে কিমান সহজভাৱে এৰাই গৈছে, আৰু একদম লাগিছেনে ইডলি টাইপৰ পিঠাটো, বহুত ধুনীয়া হৈছিলে পিঠাটো খাবলৈ। আৰু একেধৰণে মই পিঠাখিনি এনেকৈ বনাই ল'লোঁ আৰু লৈ এইটো পিঠা হোৱালৈ মই এইখিনি পিঠা নমাই লওঁ বলক। আৰু মোৰ কেটলি মুখত দিয়া পিঠাটো ৰেডি হৈ গ'ল আৰু মই ইয়াৰ মুঠিয়া পিঠাখিনিও নমাই লওঁ। আৰু এইখিনি পিঠা গৰমে গৰমে খাব নোৱাৰি যিহেতুকে এইখিনি ঠাণ্ডা কৰিব লাগিব, সেইকাৰণে মই এইখিনি টুকি অকণমান ফেনৰ বতাহত ৰাখি দিম।
আৰু এখিনি মোৰ পিঠা ঠাণ্ডা হোৱাৰ পিছত এয়া ৰেডি হৈ গ'ল। আৰু এনেকৈ পিঠা কোনে কোনে বনাই খাইছে কমেণ্ট কৰি জনাবচোন। আৰু মোৰ চেনেলটো প্লিজ ভাল লাগিছে যদি লাইক এটা দিব নাপাহৰিব। এতিয়া ভাদ মাহ সোমালে সকলোৱে নামঘৰত চাহ দিয়ে আৰু এয়া চাহ দিবলৈ খুব ধুনীয়া এটা ৰেচিপি আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। আৰু ভাল পালে শেষত লাইক দিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।